নমস্কাৰ। আজি আকৌ আমি আপোনালোকৰ মাজলৈ আহিছোঁ অন্য এটি নতুন কবিতা লৈ। আমাৰ কবিতাসমূহ বাৰু আপোনালোকৰ কেনেকুৱা লাগে? যদি ভাল লাগে তেন্তে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইবো কৰিব, যাতে আগলৈ আমাৰ কবিতাসমূহ শুনি যাব পাৰে। আহকচোন আমি এতিয়া শুনো আমাৰ আজি নতুন কবিতাটি। প্ৰেমৰ পোহৰ বিচাৰি তোমাৰ হৃদয়ৰ মাজেদি মই বিচাৰি ফুৰোঁ ৰঙা নীলা সপোনৰ চৰাই। জোনাক ৰাতি সপোনৰ বাটেৰে এজন তৰুণ প্ৰেমিক। অন্ধকাৰৰ মাজতো এখনি ফুল আলসুৱা মুখে আমনি কৰে বুকুত। যেন কাৰোবাৰ সুনিপুণ হাতেৰে নিক্ষেপিত এপাত কাঁড়। নিমিষতে বুকুৰ নিজান ঘাট ধোঁৱাৰে ধুঁৱলি কুঁৱলী। আজিকালি হঠাৎ কেতিয়াবা এনেকৈ পাৰ হয় সময়। এনেকৈয়ে বলি থাকে বুকুৰ ভিতৰৰ বতাহ।